গুগল এডচেঞ্জৰ যিখন লেটাৰ আহে গাইজ মই এটা মিটআপ দিছিলো মানুহ চাওক আমার মিটআপ না তো আমার মিটআপ না ओके तो मोर मोखम बेखिराज नमस्कार देवती ब्लॉग चैनल नतुन धमाका भिडिओ ला সকলকে স্বাগতম জনাইছো ফ্ৰম आवर घर तो गाइस थामनेल खान सेटा जनाइছো গম পাইছা যে কি হৈছে তো ইখান কি চাও গুগল এডচেঞ্জৰ যিখন লেটাৰ আহে গাইস তো মই বহুত ইউটিউবৰ ভিডিও দেখিছো যে আজি এডচেঞ্জৰ লেটাৰখন আহিল তো আজি ফাইনালি আমাৰ আভি আগে আহে গাইস মানে ভিডিও এটা পিন থাকে সেই পিনটো মাললি মানে আমাৰ এডচেঞ্জটো এই এপ্ৰুভেল কৰে যে কিবা গুগলে সেই কৰে মানে কিবা কিবি হয় তো এখনৰ কাৰণে মই 5 মাহ ৰখছো কাৰণ মোৰ চেনেলটো কিবা প্ৰবলেম চলি আছিল ডকুমেন্ট ভেৰিফিকেশন ফেল হৈছিল মোৰটো ইটা মোৰ চেনেলটো মনিটাইজ নাই একটা ইউটিউবৰ পৰা আহা নাই ইটা বৰ্তমান মানে ইটা নাহেও কিবা প্ৰবলেম হৈছিল আৰু কিবা মোৰ ডকুমেন্ট ভেৰিফিকেশন ফেল হৈছিল হলিও মই ভিডিও দি আছো কাৰণ আপোনালোকে যেন মৰম কৰে আশীৰ্বাদ কৰে যি কমেণ্ট গিলা কৰে ইমান উৎসাহ না মনত তাৰ কাৰণে মানে ভাল লাগে কিবা এটা আৰু যেহেতু আজি আমেৰিকাৰ পৰা আহিছে ঠিকে নাহিল মতে মানে আজি আনে যাওকালি আছে কিন্তু হলে ইমান ফুৰ্তি লাগি আছে গাইছ মনটোত মানে কি কম সঁচাই বহুত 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 ধন্যবাদ আপোনালোকক চবকে আৰু গুগলৰ পৰা আহিছে গুগল লেখা থাকে ইয়াতে তো কি কম কালি পৰা এখানে চাইছো মই টেবুলৰ লগত লিখি লৈছো সেই ফুৰ্তিতে আজি কৰিম এটা ফটোশ্বুট মানে ফটোগ্ৰাফাৰ ক'ত যাম কি যাম গোটেইখিনি গম পাব লাহে লাহে মানে সি আহি আছে ভাটিবেলা আহিব 3:30 মানত আহিব সি তো তাৰ লগত যাম আজি ফটোশ্বুট কৰিম এইখানে আপোনালোক দেখাইছো আজি চাওক এডচেঞ্জৰ কাগজখন ভিতৰত দেখো কিবা থাকে ওয়েবিংকে লেখা থাকে কয় কি আছে এনেকৈ পিন থাকে পিনটো এইটো ফটো উঠাব লাগিব অলপমান থৌগাব লাগিব না গাইজ ইনষ্টাগ্ৰামত পোষ্ট দিম যদি চাব বিচাৰে মোক ফ'ল' কৰিব পাৰে ৰিল ফটো গোটেই দিম ফালি দিম আজি ইনষ্টাগ্ৰাম হিলি দিম সেইকাৰণে মোক অলপ দাড়ি চুলি কাটি আহোঁ গাইজ লাম্বা আহিছে সোনকাল যাওঁ আহোঁ আহি ভাত খাওঁ ভাত খাই উঠি ফটো তো গাইজ কাটি ওলো চুলি তুলি সেইকাৰণে একদম থৌগা লগাইছে না কেনে লগাইছে এনেও ঠগা সেই কি বোলে দাড়ি অলপ কি মাৰিলোঁ নাই মই আমি চাবি নাচাওঁ এতিয়া কি ক'ত যা তুই ইতা মই ঘৰত যাওঁ দেউতাই ঘৰত যা মাৰা কৰিছো কি বুন মাৰা সুধিবি নেকি মই ঘৰতে যাম ঘৰতে কিনে গা চা ধুই কিনে ফটো উঠাব লাগিব স্বভাৱ পৰিৱৰ্তন নহ'ল তোৰ যাম দে তো গাইজ হৈ গ'ল ভাটিবেলা আৰু মই ঘৰত ভাত চাত খাই মানে বেগ চেগ লৈ ওলাইছোঁ বেগত কাপোৰ আছে বেলেগ নাই আৰু এইফালে আমাৰ ফটোগ্ৰাফাৰ ভাই সদীপ্ত চিনাকি কৰি থৈছে লাষ্ট কৰি লাষ্ট কৰিব লাগে নাই বিন্দাছ দে আৰু এতিয়া দুটাই যাওঁ ফটো লোকেশ্যনত যাওঁ লোকেশ্যনত যাই কিনে চব দেখাইছোঁ আৰু ইনষ্টাগ্ৰাম আইডি চব ৰেষ্টুৰেণ্টত মই দি দিম ফোন নম্বৰ যদি বিয়া চিয়া পাতে কেতিয়াবা মন যায় ইয়াৰ লগত কণ্টেক্ট কৰিব পাৰে মানে বম ফটো মাৰি ফটো দেখাইছোঁ না মই ফটো দেখাইছোঁ গাইজ ব্লগ তো গাইজ আহি পালো জাগা আৰু জাগা চাওক না ভাই কক লৈ যায় ভাই মানে ফটোগ্ৰাফাৰৰ জাগা হেন পাই আৰু ওই ঘৰটো চাওক ফুটবাং লাইন হৈ গ'লে এইটো এটা ঘৰ দে আৰু ভাই সেইটো মেইন হাইৱেটো তো হাইৱেৰ কাষতে এইখিনি জাগা আৰু ফটো বম এটা ফটো উঠিলে হয়নি আহি আছে ফটোটো চাওক কেনে আহিছে কমেণ্ট কৰি ক'ব আৰু বাকী এটা ইনষ্টাগ্ৰামত দিম নাকি ইয়াৰ আইডিটো হয়নি আহি আছে মোৰ আইডিটো হয়নি আহি আছে কমেণ্ট দি তো ফ'ল' কৰি দিয়ক যাই কিনে ডেষ্টিনেশ্যনতো দিয়া আছে আজি ফালাফালি ইনষ্টাগ্ৰাম হিলি দিমে গাইজ তাৰ ক'ত পিন্ধি লৈছোঁ আৰু ক'ত আৰু চশমা আৰু এইযোৰ পিন্ধি ফটো উঠছোঁ ফটোটো চাওক মই ফটোটো দেখাইছোঁ আপোনালোকক ফটো ভাই অ' ভাই দে আৰু ভাই তো গাইজ ইটাই এটা বেলেগ লোকেশ্যনত তাৰমানে ভাবছি কাপোৰে চেঞ্জ কৰি আছে মানে সেই আৰু আজি ভাল লাগছে না ভাই কিবা এটা আৰু এই কেমেৰাটোৰ নাম কি ভাই 6D Mark II কেনন 6D Mark II আৰু ফটোটো চাওক না ফটোটো চাওক ভাই কবি শিকছিল না ভাই নেকি নাই ইউটিউবত চাইছে দেখানি টেলেণ্ট দেখানি শিকাই দিছিল দাদা কথা মানে দাদা কাৰণে শিকাই পাঁচটা চলি টেলেণ্ট দেখানি আমাৰ চব হয় সেয়া ভিডিঅ' এটা বনাইছিলি সেইটো দেখাই দিয়ে একবাৰ মই বানাও নহয় টিমটোৱে বানাও মানে তো চাওক ৱেডিঙত মানে আঙুলকে ফটো ভিডিঅ' কৰি মানে এই চিনি এখন বানাইছে মানে ৱেডিং চিক্ৰেট গাইজ ফটো উঠা কাজ শেষ এটা বেগ চেক বান্ধি দিছো গাইজ ভাই ভাই চলা আজি বহুত জুবি এই ফটো উঠালে মানে জোচ দেখা নি মোৰ বেগ ভৰ্তি কৰি লৈছো অ ভাই এতিয়া ফটো এটা এইটো চাওক না ফটো চাওক না ভাই এটা অলপ চিনি নাপাই নিছো ফটোটো আহিন্দি আহি আছে ফটোটো চাওক আৰু কেনে আহিছে কমেণ্ট কৰি কওক এইটো দতে যাওঁ অলপ বিৰাট ভোক আছে বুদ্ধ তেতিয়া পৰা ভাই ফটো ভিডিঅ'ৰ নামত ঘূৰি আছো যাওঁ কিবা খাই ঘৰত যাম তো গাইজ আমি আহি পালো হোটেল মানে ইয়াতে বহি আছো আৰু এটা বস্তু দেখোন চাওক ইণ্ডিয়াৰ ইংলেণ্ডে খেলা চলি আছে না মানুহবিলাক জোচ চাওক দিছ ইজ মানে ইণ্ডিয়াৰ মানুহ জোচ এখন এইবিলাক জগন্নাথ টিভি চিভি বাহিৰলৈ দিছে আজি খেলা চাহ দে আৰু হা সদায় অ' ভাই
আজি ফটো হৈ গৈছে ভিডিঅ'টো কিন্তু বম ফটো হৈছে আজি ফটো এটা থেংক ইউ ভাই থেংক ইউ তো গাইজ হৈ গ'ল আন্ধাৰ আৰু এতিয়া যিহেতু ৰাস চলি আছে ৰাজ পাচাৰতে যাই আছো গোটেইকেইটা ৰাজ চাবা অনিমেষ মৃন্ময় দীপাংকু কেনে ভাই মজা আজি ফালে এইফালে আমাৰ মেইন মানুহটো আছে জন তো এতিয়া একদম গোটেইতে ৰাস্তা আজি ঘূৰিম মানে 5 ৰাস্তা আগতে দেখুৱাইছোঁ আজি এনে মানে ভিডিঅ'টো এইটো বানি আছিলোঁ গতিকে ৰাস্তা আচাবা আহিছোঁ দেখুৱাইছোঁ অলপমান যোনদিনা প্ৰথম ভিডিঅ' মানিছোঁ ৰাস্তাৰ এতিয়া লগতে মানিছোঁ না আৰু চেৰকেইদিনা লুকা আছে আজি লুকা আহিছে উঠি না নুঠা ভাই উঠিম ভাই উঠি না যাওক আমি একেলগে উঠিম গোটেইকেইটা ওলা ওলা তো গাইজ আমি উঠাইছোঁ একে চেৰকিত আৰু লগ পাম কেইটামান নাম কেইটা হৈ দিয়া দিবাৰ চৌধুৰী তোমাৰ মোটামিট পঢ়োৱা আচ্ছা গোটেইকেইটা ক'ত পঢ় কিবা হৈ যায় মানে হৰিপুৰত আছে তুমি লগ পাই ভাল লাগিল মজা তো গাইজ টিকেট কাটি ভিতৰত সোমাইলোঁ অ' ভাই আজি মই 3 নম্বৰ বাৰ 4 নম্বৰ বাৰ খালি 3 বাৰ উঠছোঁ উঠি না উঠা 12 নম্বৰ মই 4 নম্বৰ তো গাইজ মানুহেতো ভাল লাগে মানে ভাই চব পৰে চা কি হ'ব তো গাইজ সেইটো বেগত উঠি গৈছিলোঁ আৰু একবাৰ আহিছোঁ কেনে মজা ভয় লাগে তো গাইজ ইফালে মই জ্ঞান দিব আহি গ'ল কেনে জ্ঞান দিব ৰাস্তা উঠা না কিবা আমি একেলগে উঠিম নেকি একেলগে উঠিম নলবাৰী যাব লাগিব নলবাৰী হাউলি চবাই যাব লাগিব মানে চবে চব নিজৰ দুনিয়াত ব্যস্ত কাবে মুৰ্গী বেছি কাবে বাচন বেছি হয় আৰু ঠাণ্ডাটো বেছি লাগছে নেকি অলপ চৰ্দিত ভাগি আছো বহি এই আৰু মানুহ ইটাহে ৰাস্তা নাছিল না মোক লগ ধৰিব আহিছোঁ মই খালি এনকে ক আৰু আমাৰ মোৰ লগৰে হয় যাব এটা ইউটিউব আছে মই লিংকটো দিছিলোঁ তেতিয়া যাওঁ আৰু ছাবস্ক্ৰাইব কৰক মৰম হয় না ছাবস্ক্ৰাইব ভালে অলপ ভাল লাগে তো গাইজ ৰাস্তাৰ পৰা একবাৰ আহিলোঁ খাব আহিছোঁ মানে দেৱংকু মানে এই ৰাস্তা বাহিৰত নাখকে যাওঁ তেতিয়াহ'লেতো কথা বেয়া হৈ যায় না দুটা বাহু বুলি লৈছোঁ এই আকৃতি চাওক না খাওঁ খাই ৰাস্তাত যাওঁ ৰাস্তাত দেখি তাতে আৰু ভিডিঅ'তে শেষ কৰিম মানে তো গাইজ এই আৰু পাঠশালাৰ ৰাস একবাৰ মন কৰা ভিডিঅ'তে শেষ কৰোঁ আৰু বিশ্বনাথ আছে বিশ্বনাথ কিবা বিশ্বনাথ ভিডিঅ' বনাইছোঁ না অফিচিয়েল ভিডিঅ' বনাইছোঁ এটা বনাইছোঁ একদম বিশ্বনাথ কোন চেনেলত দিছ তোমাৰ ষ্টাৰত দিছ আমাৰ পাঠশালা পেজ আমাৰ পাঠশালা অঁ আমাৰ এটা ভিডিঅ'তে শেষ কৰোঁ পাঠশালা আছোঁ পৰা তেতিয়াহ'লে বিকাশ ভাই চাওকচোন কি লৈছি সপোন আছে ফটো না ভিডিঅ' কি ক'ম আৰু ভিডিঅ'টো শেষ কৰোঁ ইনষ্টাগ্ৰাম ফ'ল' কৰিলে আইডি ইণ্ডিয়া লিংক দিয়া আছে আকৌ লগত নতুন ভিডিঅ' এতিয়া আজিলৈ বাই বাই টাটা জয় অসম বাই বাই